Poll of polls, exit poll. It was a pass right job. It was a personal exit poll. Cover. Ami Aplogaba Belenisu. It was a Mikosulu, Purbo, Batori, Sotisko, Motor Protect, Telangana, Mizoram, Rajasthan, Yataki Honrai Jor, Zieto, Opinion Poll. It was a Prokahogosinia, exit poll of Homoi. Exit poll, Motor Protector. Sit, Bahona, Honka, whatever they got, Dukotris. Our Motor Protector, Dukotris, Honahon, the history, a nearby salon. Congress said to Hot Pratidile, BJP to Hot Riskunot Pratidile, Logote, Bohuzan Savas Party, Dile to Hot Rokhonot Party, Motor Protector Nibason, Odika Korhonyokan, Motor Protector, Amiti Motekosu, Ze, Motor Protector, at our top group Toponogotatu Hose, Ze, G Motor Protector, at a Homot Asil Congress of Sorkar, K Congress of Sorkar, Poton Hussil, Karan Bohu, Congress with Hake, BJP Kuzukan Korisil, Jukira Ditos, India Pradikori Bohuzone, or Tarposote, BJP Sorkara Hill, or Bottoman, Sibra Singh Sohan, মুখ্যমন্ত্রী আৰু কে মধ্যপ্ৰদেশৰ নিৰ্বাচন এবাৰ অতি আকৰ্ষণীয় পৰ্যায়লৈ গতি কৰিছে আমি মধ্যপ্ৰদেশৰ এই এক্সিট পোলৰ তথ্য আপোনাক দিম যেতো মধ্যপ্ৰদেশৰ নিৰ্বাচনত 2018 চনত বিজেপিয়ে নিজৰ প্ৰাৰ্থী আগবঢ়াইছিল আৰু এবাৰৰ নিৰ্বাচনী ফলাফল বা এক্সিট পোলৰ কি কি তথ্য সন্নিবেশিত হ'ব কিখিনি আমি জনাই জনাই আৰু মধ্যপ্ৰদেশৰ কথা যেতিয়া আপুনি কৈছে তা দিঘলীয়া টার্ম খেলিছে কিন্তু শিবৰাজ সিং চৌহানৰ কথা যদি আমি কও কিন্তু আপুনি যদি চাই এই পাঁচখন ৰাজ্য কথা যদি আমি পাটো মধ্যপ্ৰদেশ হওক বা তেলেঙ্গানা তেলেঙ্গানা কথা কিছু সময় পাছত পাতিম আমি বাৰু আপুনি মধ্যপ্ৰদেশ হওক ৰাজস্থানৰ কথালৈ যদি আমি কিছু সময় পিছত যেতিয়া আহিম গতিকে তাত দেখিবলৈ পোৱা গৈছে যে মূল জুজ বুলি কোৱা হয় কিন্তু সেই মূল জুজ কংগ্ৰেছ আৰু বিজেপিৰ মাজতে ৰাজস্থানৰ পৰম্পৰা অনুসৰি পাঁচ বছৰ পিছত সলনি হ'ব লাগে কিন্তু অশোক গেলতে কৈছে যে এবাৰ হয়তো সেই পৰম্পৰা ভংগ হ'ব পাৰে এটা যদি আমি মধ্যপ্ৰদেশৰ প্ৰসংগলৈ যেতিয়া আহিছো গতিকে আমি জনাই যাম যে এক্সিট পোলৰ সন্দৰ্ভত আমাৰ হাতত থকা সকলোখিনি আপডেট আমি কিছু সময় পিছত জনাম এই মুহূৰ্তত আমি মধ্যপ্ৰদেশৰ কথা যেতিয়া পাতি কৈছো প্ৰাঞ্জল 2018 আৰু 2023 গতিকে এই সময়ছোৱাত 2018 কথালৈ যদি আমি আহোঁ তেতিয়াও কিন্তু আপুনি যদি চাই যে কংগ্ৰেছ এটা সবল স্থিতিত আছিলে হয় আৰু 2018 কথা কবলৈ গলে আমি জানো যে 2018 যদিও কংগ্ৰেছে চৰকাৰ গঠন কৰিছিল তাৰ পাছত বহুখিনি দৃশ্যপট সলনি হ'ল 2018 মুখ্যমন্ত্ৰী কমলনাথ আছিল তেতিয়া কিন্তু 2020 চনত মানে তাৰ ঠিক দুবছৰ পাছতেই প্ৰেক্ষাপটটো সলনি হ'বলৈ ধৰিলে যেতিয়া জ্যোতিৰাদিত্য সিন্ধিয়াই কংগ্ৰেছৰ পৰা পদত্যাগ কৰিলে প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীক লগ ধৰি পদত্যাগ পত্ৰ তেওঁ প্ৰদান কৰিছিল কিন্তু 2020 আকৌ 20 মাৰ্চত মানে 10 দিন পাছতেই এই আস্থাভোটৰ নিৰ্দেশ দিলে সৰ্বোচ্চ ন্যায়ালয় আস্থাভোটৰ পূৰ্বে 20 মাৰ্চত কমলনাথে কিন্তু নিজে পদত্যাগ কৰে 21 মাৰ্চত 22 জন কংগ্ৰেছ বিধায়কে বিজেপিত যোগদান কৰে 2020ৰ 23 মাৰ্চত বিজেপিৰ চৰকাৰ তাত গঠন হয় আৰু তাৰ পাছতে মুখ্যমন্ত্ৰী হয় মধ্যপ্ৰদেশৰ শিবৰাজ সিং চৌহান আৰু সেই শিবৰাজ সিং চৌহানৰ নেতৃত্বতে এবাৰ তাত যিহেতু নিৰ্বাচন অনুষ্ঠিত হৈছে বিজেপিৰ বাবে আৰু এই বিজেপিয়ে এনেধৰণৰ ফলাফল এবাৰ অক্ষুণ্ণ ৰাখিবলৈ সক্ষম হ'বনে বিজেপিৰ এবাৰ আসনৰ সংখ্যা কমিব নে বাঢ়িব অপিনিয়ন পলে কি কি কৈছে অপিনিয়ন পলে অৱশ্যে মধ্যপ্ৰদেশত বিজেপিৰ চৰকাৰ দেখুৱাইছে এবাৰ অপিনিয়ন পলৰ কথাখিনি আৰু এক্সিট পলৰ কথাখিনিৰ মাজত স্বাভাৱিকতে এক কেনেধৰণৰ সংযোগ থাকে সেয়া লক্ষণীয় হ'ব এক্সিট পলৰ তথ্য আৰু মাত্ৰ কেইটামান মুহূৰ্তৰ পাছতেই সম্প্ৰচাৰ কৰিম আমি কাৰণ তেলেংগানাত এতিয়াও ভোটগ্ৰহণ চলি আছে তেলেঙ্গানাত আজি ভোটগ্ৰহণ হৈছে এটা পৰ্যায়তেই মুঠ এখন 119 সেয়েহে তেলেংগানাত ভোটগ্ৰহণ চলি থকাৰ বাবে এক্সিট পল 6 বজাৰ পাছতে হয়তো আমি সম্প্ৰচাৰ কৰিবলৈ সক্ষম হ'ম কিন্তু তাৰ আগে আগে ইতিমধ্যে অপিনিয়ন পলৰ তথ্যবোৰ আমি পূৰ্বৰ বাতৰি দিছোঁৱেই অপিনিয়ন পলত মধ্যপ্ৰদেশত এক প্ৰকাৰ বিজেপিৰ চৰকাৰ আহিব বুলি এটা তথ্যভিত্তিক তেওঁলোকে যি চাৰ্ভে কৰিছিল সেই চাৰ্ভেত তেওঁলোকে তথ্য লাভ কৰিছে আৰু কেইজনমান বিশেষ কেইহাজাৰমান মানুহক লৈ মুছলিম মানুহক লৈ তেওঁলোকে চাৰ্ভেটো অৱশ্যে কৰিছিল সেয়েহে অপিনিয়ন পলৰ কথা একেবাৰে শুদ্ধ বুলি ক'ব নোৱাৰি আৰু স্বাভাৱিকতে এক্সিট পলৰ কথাও কেতিয়াবা অশুদ্ধ প্ৰমাণিত হয় পৰৱৰ্তী সময়ছোৱাত কিন্তু এক্সিট পলৰ এক গুৰুত্বপূৰ্ণ ভূমিকা থাকে আজিৰ এক্সিট পলৰো সেই গুৰুত্বপূৰ্ণ ভূমিকা আমি কিছু সময় পাছতে দেখিবলৈ পাম এক্সিট পলত যি অনুমান কৰা হয় সেই অনুমান কি কি হ'ব সেয়া কিছু সময়ৰ পাছতে আমি সম্প্ৰচাৰ কৰিম আৰু মধ্যপ্ৰদেশৰ প্ৰসংগ যেতিয়া আমি উত্থাপন কৰিছোঁ গতিকে তাত আচলতে মূল ইছ্যুজ বুলি ক'বলৈ গ'লে দেখিবলৈ পোৱা গৈছিলে যে আৰু সাধাৰণতে নিৰ্বাচন বুলি ক'লে বিৰোধীৰ যি ধৰণৰ ভূমিকা থাকে বা শাসকীয় পক্ষৰ যি ধৰণৰ ভূমিকা থাকে তাত আমি যদি পুনৰ এবাৰ কওঁ যে কিছুমান সবল স্থিতি বা সবল কিছু ইছ্যুজ লৈ পেলাই কংগ্ৰেছ যিহেতু সোমাইছিল ৰাইজৰ মাজত গৈছিল ৰাইজৰ মাজত প্ৰৱেশ কৰিছিল গতিকে তাৰ ভিতৰত বিশেষভাৱে দেখিবলৈ পোৱা গৈছে যে মহিলাসকলৰ ওপৰত কাৰণ লাডলি বুলি এটা আঁচনি আছিলে মধ্যপ্ৰদেশত যি আঁচনিয়ে কিন্তু কিছু পৰিমাণে মহিলাসকলক আকৰ্ষিত কৰিব পাৰে গতিকে সেইবাবে সেয়া এক প্ৰকাৰ যোগাত্মক দিশ হয় বিজেপিৰ বাবে গতিকে মহিলা ভোটাৰৰ সংখ্যাৰ কথা যদি আমি পাছলৈ পাতোঁ গতিকে মধ্যপ্ৰদেশত সেইটো এটা ইছ্যুজ লৈ পেলাই ইছ্যু লৈ পেলাই সোমাইছিলে
তারপরে আমি যদি কংগ্রেসের কথা লৈ আহো কংগ্রেসও কিন্তু আমি পুনৰবাৰ এখিনি উল্লেখ কৰিব লাগিব আপুনি ইতিমধ্যে কৈছে যে এটা বিখম্বাদ তাৰ পিছত ভঙ্গ তাৰ পিছত বিজেপিৰ শাসনলৈ আহিছিলে হ'ব পাৰে শিবৰাজ সিং চৌহান এটা দীঘলীয়া টার্ম তেওঁ খেলিছে কিন্তু কৰবাত নহয় কৰবাত কিন্তু এটা নতুন কয় কাৰণ বহুখিনি হলনি হয়তো ৰাইজে বিচাৰিব পাৰে কিহৰ কাৰণে হলনি বিচাৰিব কিয়া কিন্তু মূল কথা যে ৰাইজে কিছু পৰিৱৰ্তন বিচাৰিব পাৰে সেই পৰিৱৰ্তন কি হ'ব পাৰে প্ৰাঞ্জল গতিকে তাৰ মাজত নিবনুৱা সমস্যা এটা মূল সমস্যা আছে সেই সমস্যাক লৈ হ'ব পাৰে গতিকে এনেকুৱা কিছুমান ইছ্যু লৈ পেলাই তেওঁলোকে গৈছিল গতিকে সেই ইছ্যুবিলাক যেতিয়া তেওঁলোকে দেখুৱাইছিল গতিকে ৰাইজ কিমান আকৰ্ষিত হৈছে তাৰ ওপৰতো নিৰ্ভৰ কৰিব কিন্তু এইখিনি আকৌ উল্লেখ কৰিছোঁ মধ্যপ্ৰদেশতো কিন্তু কংগ্ৰেছৰ স্থিতি দুৰ্বল বুলি ক'ব নোৱাৰি স্বাভাৱিকতে নোৱাৰি কাৰণ এটা সময়ত তেওঁলোকৰ দুৰ্গ তাত আছিলে কংগ্ৰেছে তাত মস্তত দখল কৰিছিল শাসনৰ ক্ষমতা দখল কৰিছিল সেই কংগ্ৰেছত কিবা কাৰণত বিসম্বাদ হ'ল হয়তো কোনোবাই নিজৰ দলৰ কিছু কথাত অসন্তুষ্ট হ'ল হয়তো তেওঁলোকে অন্য ধৰণৰ বিশেষ আকৰ্ষণীয় অফাৰ পালে তেনেকুৱা ধৰণৰ ৰাজনীতিত হৈ থাকে তাৰ বাবে হয়তো তেওঁলোকে কংগ্ৰেছ ত্যাগ কৰি বিজেপিত যোগদান কৰিছিল মুঠতে এইবোৰ বহুখিনি ঘটনা পৰিঘটনা আমি দেখিবলৈ পাই আছোঁ কিন্তু ৰাজনীতিৰ খেল খেলাসকলে ভালদৰে জানে কেনেধৰণে নিৰ্বাচনী বৈতৰণি পাৰ হ'ব লাগে এইবাৰো সেইটো কৰা হৈছে এইবাৰ বিজেপিয়ে নিৰ্বাচনৰ আগে আগে যিখিনি বিশেষকৈ জনসাধাৰণক আকৰ্ষণ কৰাৰ বাবে ভোটাৰ ৰাইজক আকৰ্ষণ কৰাৰ বাবে আঁচনি ঘোষণা কৰিলে সেই আঁচনি কথাও আমি ক'ব লাগিব উজ্বলা আঁচনি বা আন আন কেতবোৰ আঁচনি ৰন্ধন গেছৰ আঁচনি বহুকেইটা দিশত বিজেপিয়ে আঁচনিবোৰ ঘোষণা কৰি একাংশ ভোটাৰ ৰাইজক নিজৰ ফালে আনিবলৈ চেষ্টা কৰিছে আৰু কংগ্ৰেছেও প্ৰতিশ্ৰুতিৰ বন্যা বহাই দিছে যে আমি শাসনৰ বাজৰি দখল কৰিলে আমি শাসনলৈ আহিলে কি কি কৰিম মহিলাৰ বাবে আমি কি কৰিম বা আন আন লোকৰ বাবে আমি কি কৰিম শিক্ষাৰ্থীৰ বাবে আমি কি কৰিম তাৰ 101 প্ৰতিশ্ৰুতি তেওঁলোকে প্ৰদান কৰিছিল সেইবোৰ নিৰ্বাচনী আগৰ কথা আছিল কিন্তু স্পষ্ট হ'ব এক্সিট পলত ছবিখন কেনেকুৱা হ'বলৈ গৈ আছে আমি এক্সিট পলতে গম পাম কিন্তু অপিনিয়ন পলত কি কৈছিল 2023 চনৰ 27 জুনত এবিপি নিউজ চি ভোটাৰৰ অপিনিয়ন পল আহিছিল এই মধ্যপ্ৰদেশৰ সন্দৰ্ভতেই চেম্পল গ্ৰহণ কৰা হৈছিল 17,113 ব্যক্তিৰ তাত বিজেপিয়ে 106-118 আসন দখল কৰিব বুলি কোৱা হৈছিল আৰু কংগ্ৰেছে 108-120 আসন দখল কৰিব বুলি কোৱা হৈছিল 9 অক্টোবৰ 2023 এবিপি নিউজ চি ভোটাৰৰো অপিনিয়ন পল আহিল তেওঁলোকে চেম্পল সংগ্ৰহ কৰিছিল 38,343 গৰাকীৰ য'ত বিজেপিয়ে 104-116 আসন দখল কৰিব বুলি কোৱা হৈছিল অৱশ্যে ইয়াত কংগ্ৰেছে 113-125 আসন দখল কৰিব বুলি কোৱা হৈছিল এয়া হৈছে দ্বিতীয়টো যি ছাৰ্ভে দ্বিতীয়টো অপিনিয়ন পলৰ বাবে যি সমীক্ষা চলিছিল সেই সমীক্ষাৰ তথ্য আমি জনাইছোঁ সমান্তৰালভাৱে 4 নৱেম্বৰ 2023 আন এটা সমীক্ষা চলোৱা হ'ল মধ্যপ্ৰদেশৰ এ বি পি নিউজ আৰু শিৱতাৰৰ অপিনিয়ন পল আছিল সেইটো তাতো চেম্পল চাইজ 28,323 গৰাকী আছিল বিজেপিক ইয়াত দিয়া হৈছে 99-111 আসন কংগ্ৰেছক দিয়া হৈছে 118-130 আসন মানে আমি ক'বলৈ যদি যাওঁ মধ্যপ্ৰদেশত এটা বিশেষকৈ এই সমগ্ৰ তথ্যবোৰ সংগ্ৰহ কৰা গোট এ বি পি নিউজ চি ভোটাৰ তেওঁলোকে বিজেপিক হয়তো ক'ৰবাত কিছু বেছি আসন দিছে কিন্তু তাৰ বিপৰীতে আমি দেখিবলৈ পাইছোঁ কংগ্ৰেছকেই বেছি সংখ্যক আসন দিয়া হৈছে নহয় জানো বাপৰি নিশ্চয় প্ৰাঞ্জল এই কংগ্ৰেছক আসন দিয়াৰ ক্ষেত্ৰত আমি আকৌ এবাৰ এইখিনি কথাই উল্লেখ কৰিব লাগিব যদি আমি এই 5খন ষ্টেটৰ কথালৈ আহোঁ তেতিয়াহ'লে তাত কিন্তু আপুনি কংগ্ৰেছৰ ভূমিকাৰ কথা আমি উল্লেখ কৰিবই লাগিব কিন্তু কথা হৈছে মোদী যাদু বুলি এটা কথা থাকে সদায় গতিকে সেই সময়ত মোদী যাদু হ'ব পাৰেগৈ নেকি মধ্যপ্ৰদেশত কাৰণ যিয়ে নহওক আমি পুনৰবাৰ এইখিনি উল্লেখ কৰিছোঁ আপুনি কমলনাথৰ প্ৰসংগ উল্লেখ কৰিছিলে কমলনাথে এইবাৰো এটা কথাই কমলনাথৰ যি স্থিতি আছে বা কমলনাথে ভোট দিবলৈ যোৱা সময়তে তেনেকুৱা ধৰণৰ কথা কৈছিলে যে এইবাৰ কংগ্ৰেছ আহিবই কোনো কথাই নাহে গতিকে এইফালে শিৱৰাজ সিং চৌহানৰ কথালৈ আমি যদি আহোঁতে দলিত লোকক আকৰ্ষণ কৰিবৰ বাবেও সেই সময়ছোৱাত আপোনাৰ মনত আছে নিশ্চয় এগৰাকী দলিত লোকক কেনেকৈ ঘৰলৈ নি তেওঁ খুৱাইছিল বোৱাইছিল ধুৱাইছিল গতিকে তেনেকুৱা ধৰণৰ কিছুমানে চমক সৃষ্টি কৰে ৰাজনৈতিক নেতাৰ যিবোৰ আচলতে কিছু তেওঁলোকৰ থাকে তেনেকুৱা ধৰণৰ গতিকে সেই বস্তুবিলাকেও আচলতে এটা প্ৰভাৱ পেলায় যিয়ে নহওক প্ৰাঞ্জল হয় আৰু সেই বস্তুবোৰে প্ৰভাৱ পেলায় আৰু স্বাভাৱিকতেই সেইখিনি প্ৰভাৱ পেলাব কিন্তু আমি মানুহৰ অলপ চিন্তাধাৰা এইবাৰ সলনি হোৱা দেখিবলৈ পাইছোঁ যে তেওঁলোকে বিধানসভা নিৰ্বাচনত ভোট গ্ৰহণৰ সময়ত তেওঁলোকৰ অন্য এটা স্থিতি প্ৰকাশ কৰে আৰু লোকসভা নিৰ্বাচনৰ সময়তো অন্য এটা স্থিতি প্ৰকাশ কৰে দুয়োটা ক্ষেত্ৰতে আমি পৃথক পৃথক তেওঁলোকৰ চিন্তাধাৰা তেওঁলোকৰ ভাৱধাৰা দেখিবলৈ পাওঁ একেখিনি মানুহে যেতিয়া লোকসভা নিৰ্বাচনৰ সময়ত নিজৰ ভোট প্ৰদান কৰিব তেতিয়া তেওঁলোকৰ ক্ষেত্ৰত কিছু অলপ পাৰ্থক্য আমি দেখিবলৈ পাওঁ তেওঁলোকে কেনেধৰণৰ প্ৰাৰ্থী নিৰ্বাচন কৰিছে সেইটো লোকসভাৰ প্ৰেক্ষাপটৰ দৃষ্টিৰে চাব সমগ্ৰ দেশৰ প্ৰেক্ষাপটৰ দৃষ্টিৰে চাব আৰু যেতিয়া বিধানসভাৰ কথা থাকে তেতিয়া স্বাভাৱিকতেই তেওঁলোকৰ প্ৰেক্ষাপটটো বা দৃষ্টিভংগীটো অলপ বেলেগ হৈ পৰে আৰু এই 500 ৰাজ্যৰ ক্ষেত্ৰতো সেইটো হ'ব পাৰে কাৰণ আমি জানো 2019 চনৰ নিৰ্বাচনৰ আগে আগেও তেনেধৰণৰ এক ছবি দেখিবলৈ পাইছোঁ যিবোৰ ৰাজ্যৰ বিধানসভা নিৰ্বাচন হৈছিল তাত এখন ওলোটা ছবি কিন্তু 2019 চনত বিজেপিৰ চৰকাৰ আহিছে মধ্যপ্ৰদেশৰ পিছত আমি ৰাজস্থানৰ কথালৈ আহোঁ প্ৰাঞ্জল ৰাজস্থান
চৌহানৰ কথা হৈছে ৰাজস্থানৰ মই আগতেও কৈছো যে সকলোৱে জানে যে এটা পৰম্পৰা এটা ট্ৰেডিচন তেওঁলোকৰ পাঁচ বছৰ হৈ থাকে তেওঁলোকে ৰিপিট নকৰে গতিকে এইবেলি কিন্তু দেখিবলৈ পোৱা গৈছে যে এটা কথা এটা এটা তেনেকুৱা ধৰণৰ শ্লোগান লৈ তেওঁলোকে কৈছে যে এবাৰ একেই থাকিব চৰকাৰ অৰ্থাৎ এবাৰ এবাৰ সেই যি ধৰণৰ এটা তেওঁলোকৰ পৰম্পৰা আছে সেই পৰম্পৰা ভংগ হ'ব আৰু পুনৰ অশোক গেহলটে কৈছিল যে যিহেতু এইবাৰ নিৰ্বাচন 199খন আসনৰ বাবে হৈছে আৰু 199খন আসনৰ ভিতৰতে সংখ্যাগৰিষ্ঠ অৰ্থাৎ 100 জি 100ৰ বাবে সকলোৱে এতিয়া যুঁজ বাগৰ কৰি আছে 100খন আসন কংগ্ৰেছে পুনৰ দখল কৰিবলৈ সক্ষম হ'ব আমি লাইভত যাবলৈ চেষ্টা কৰিম পোনপটীয়া সম্প্ৰচাৰ এক্সিট পল এতিয়া মাত্ৰ কেইটামান সময়ৰ পাছতেই আমি সম্প্ৰচাৰ কৰিম দৰ্শকসকলৰ বাবে কিন্তু